Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধুসকল আজি আমি ভিডিওটো আপোনালোকৰ আগবঢ়া আনিছো ক্লাস 8 ৰ ম্যাথছ টেক্সট বুক খনৰ যেটো আমাৰ 2.2 অনুশীলনী আছে তাৰ আমাৰ পঞ্চম ভাগটি আৰু কোনমে চাৰিটা ভাগ আমি আলোচনা কৰিছো চাৰিটা ভাগত আমি প্ৰতিটো ভাগতে তিনিটা কৈ আমি অংক কৰিছো আৰু এই তিনিটা অংক কৰাৰ ফলত আমি ইতিমধ্যে 12 নম্বৰ অংক কৰা খতম হৈছে এতিয়া আমি এই যে 13 নম্বৰ অংকৰ পৰা ষ্টাৰ্ট কৰিম আশা কৰোঁ আপোনালোকে ভিডিওটো গোটেইখিনি চাব আৰু অংকটা বুজিবলৈ চেষ্টা কৰিব পৰে হাকছন আমি অঙ্কটা কৰিবলৈ যাও ইয়াত যে 13 নম্বৰ অঙ্ক আছে এই অঙ্কটো 12 নম্বৰ অঙ্কটোৰ দৰে প্ৰায় একেই ইয়াত কৈছে যে এখন নাটকত শিশুৰ বাবে প্ৰতিটো টিকটৰ দাম 100 টকা আৰু প্ৰাপ্তবয়স্কৰ বাবে প্ৰতিটো টিকটৰ দাম 250 টকা 50 জন ব্যক্তিৰ পৰা সৰ্বমুঠ 8600 টকা সংগ্ৰহ হ'ল তেওঁলোকৰ মাজত শিশুৰ সংখ্যা কিমান আছে অৰ্থাৎ কৈছে যে এখন নাটকৰ মানে কি আয়োজন কৰা আছিল এই নাটকখনত আমাৰ প্ৰাপ্তবয়স্ক আৰু শিশুসকল মানে কি চাবলৈ গৈছিল আৰু তাত শিশুৰ টিকটৰ পইচা আছিল 100 টকা আৰু প্ৰাপ্তবয়স্ক 250 টকা এই আমাক ক'বলৈ দিছিল যে তাৰ শিশুৰ সংখ্যা কিমান যদিহে মুঠ পইচা আমাৰ তাত মানে কি কালেকচন হৈছে 8600 টকা গতিকে হাকচোন আমি অংকটোৰ মাজলৈ যাওঁ গতিকে প্ৰথমতে আমি কি কৰিছো ইয়াত ধৰি লৈছো যে 13 নম্বৰ ধৰা হ'ল শিশুৰ সংখ্যা x যদি শিশুৰ সংখ্যা x হয় তেন্তে আমাৰ প্ৰাপ্তবয়স্কৰ সংখ্যা নিশ্চিতভাৱে আমি জানো যে টোটেল মানে কি আমাৰ তাতে 50 জন ব্যক্তি আছে অতিকে আমাৰ কি হ'ব 50 বিয়োগ x এইখিনি হ'ব আমাৰ ইয়াত টোটেল প্ৰাপ্তবয়স্ক সংখ্যা এতিয়া আমি কি কৰিছো अकॉर्डिंग टू क्वेश्चन ইয়াত আমি লিখিছো যে अकॉर्डिंग टू क्वेश्चन আমাৰ যিহেতু আমাৰ শিশুৰ সংখ্যা আছে x আৰু তাৰ টিকটৰ পইচা আছিল 100 টকা গতিকে 100 * x প্লাস আমাৰ যেটো আমাৰ প্ৰাপ্তবয়স্কৰ সংখ্যা আছিল 50 - x গতিকে তাৰ টিকটৰ সংখ্যা 250 টকা এৰ লগত পূৰণ কৰি দিয়া হৈছে আৰু এটা যোগ কৰি দিয়া ফলত আমি টোটেল পইচাটো পাম কিমান 8600 টকা এতিয়া আমি এটো সৰলীকৰণ কৰিলে আমাৰ x ৰ মান ওলাই যাব অৰ্থাৎ আমি কি কৰো মানে কি টোটেল পৰিমাণ পাম গতিকে আমাৰ ইয়াৰ পূৰণ কৰিলে 100 লগত x পূৰণ কৰিলে 100x হ'ব ইয়াৰ আমি বন্ধনীটো আমি কৰিলে বিতৰণ বিধিমতে ইয়াৰ আমাৰ 50 লগত 250 পূৰণ কৰিলে আমাৰ 12500 হ'ব আৰু এটো মই 250 ৰ লগত x পূৰণ কৰিলে 250x = 8600 এটা আমি কিনে 100x আছে আমি বন্ধনীটো উঠাই দিছো যেটা প্লাস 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 হ'ল আৰু ইয়াটো প্লাস মাইনাস মাইনাস হ'ল ওকে এনে এটা থাকিব নেক্সট আমি কি কৰিছো ইয়াত নেক্সট আমি ইয়াত 100x টো ৰাখি দিছো 100x ৰ ৰাখি দিয়াৰ পিছত আমি 250x টো ইয়াটো ৰাখি দিছো আৰু বাকি আমাৰ 8600 আৰু ইফালে আমাৰ 12500 টো আমাৰ যোগ হৈছিল ইফালে আমি এনেকৈ বিয়োগ কৰি দিছো এতিয়া আমি কি কৰিছো এটো আমাৰ -150 ৰৈ যাব যেহেতু আমাৰ থাৰ বেছি আছে জমাতকৈ আৰু ইফালে কি একেই হ'ব যেহেতু আমাৰ জমাতকৈ থাৰ বেছি আছে সেইটো আমি বিয়োগ কৰি দিম 12500 ৰ পৰা আমি প্ৰথমতে 8600 বিয়োগ কৰিছো বিয়োগ কৰাৰ ফলত আমি উত্তৰটো পাইছো যে 3900 পাইছো অৰ্থাৎ আমাৰ 3900 আমাৰ কি থাৰত থাকি যাব ইয়াত 3900 আমাৰ ইয়াত থাৰত থাকি গল তাৰ পিছত আমি কি কৰিম তাৰ পিছত আমি ইয়াত x টো ইয়াত ৰাখি দিছো 3900 ইয়াত আছে ওপৰত গল এইটো আমাৰ তলত আহিল গতিকে আমাৰ মাইনাস মাইনাস কাটাকাটি গল শূন্য শূন্য কাটাকাটি গল আৰু এইখিনি আমাৰ কাটাকাটি কৰাৰ ফলত আমি আল্টিমেটলি আনসাৰটো হলো 26 এটাকে x = 26 অৰ্থাৎ আমি বুজিবলৈ যে ইয়াত যে তোমাৰ শিশুৰ সংখ্যা আছে আমাৰ শিশুৰ সংখ্যা হ'ল 26 আশা কৰিছো আপোনালোক সকলোৱে অংকটো বুজি গৈছে অংকটো অতি সহজ অংক আপোনালোকে আৰু এবাৰ চাই লব পাৰিব যদি বুজি পোৱা নাই এতিয়া হকছন আমি 14 নম্বৰ অঙ্কটো কৰিবলৈ যাও 14 নম্বৰ অঙ্কটো আমাক দিছে যে এটা সংখ্যাৰ 5 ভাগেৰ 4 অঙ্ক সংখ্যাটো 3 ভাগেৰ 2 অঙ্কতকৈ 6 বেছি সংখ্যাটো অৰ্থাৎ যেটো আমাৰ সংখ্যা দি আছে সেই সংখ্যাটো আমাক ধৰি লব লাগিব ধৰি লোৱাৰ পিছত আমাক কৈছে যে সেই সংখ্যাটোৰ 5 ভাগের 4 অঙ্ক সংখ্যাটো 3 ভাগের 2 অঙ্কতকৈ 6 বেছি গতিকে আমি এই অঙ্কটো কেনেকৈ মানে কি সমাধান কৰিম সেইটো আমি চাও আহো প্ৰথমতে আমি ইয়াত কি কৰিম প্ৰথমতে আমি ইয়াত নম্বৰটো দিছো নম্বৰটো ধৰা হ'ল সংখ্যাটো x আমি যেটো আমাৰ সংখ্যা আছে সেইটো আমি x বুলি ধৰি লৈছো ধৰি লোৱাৰ পিছত আমি अकॉर्डिंग टू क्वेश्चन কি লিখিব পাৰো যেটো কৈছে যে সংখ্যাটোৰ 5 ভাগেৰ 4 অংকটো কি বুলি কৈছে আমাৰ সংখ্যাটোৰ আমাৰ যেটো 3 ভাগের 2 অংক আছে তাতকৈ 6 বেছি বুলি কৈছে গতিকে আমি যদি ইফালে 6 টো যোগ কৰি দাও তেতিয়া হলে আমি গম পাম যে দুফালে আমাৰ সমান সমান হবে এটা আমি পূৰণ কৰিছো পূৰণ কৰি 4 লগত স্কোয়াৰ ল 4x আৰু এবাৰে আমাৰ এখানে থাকিলে এইনো আমি সিম্পলি সমাধান কৰি লৈছো তাৰ পিছত আমি কি কৰিছো 4x divided by 5 আৰু এইটো আমি ইয়াত এফালে আনিছো আৰু -2x divided by 3 equal to 6 আমি ইয়াত কি কৰিছো আৰু পাঁচ আৰু তিনিৰ আমাৰ যেতিয়া আমাৰ লহাগু উলিয়া গল 15 হল গদিকে আমাৰ পাছৰে 15 কমা তিনিবাৰ যেখিনি আমি কৰিছো এখানে আপোনালোক নিশ্চয় জানে যে পূৰ্ণাংক যোগফল কিনেকৈ কৰে এখিনি কৰাৰ পিছত আমি এটা কি কৰিছো ইয়াত 15 ৰাখিছো আমাৰ এইটো আমাৰ 12x ৰ পৰা 10x গলে আমাৰ এখিনি থাকি যায় তাৰ পিছত আমাৰ এখিনি আমি কি কৰিছো 15 টু ইফালে লৈছো 15 লগত 6 টু পূৰণ হোৱাৰ পিছত আমি ইয়াত কি কৰিছো x টো ইয়াত ৰাখি দিছো x to here राखी दियार बसो नमर की है भैया 15 into 6 divided by 2 जेटू 2 टे फले पूर्ण से फले हरो नंबर 2 टे सब कटाकाटी गला तीन बार जबो करके हम पूर्ण होलो तीन पूर्ण करले हमर 45 होबो अर्थात आमी हमर जेटू संख्या আছিল হে সংখ্যাটো হল আমাৰ 45 আৰু 45 ৰ যেতিয়া আমি এই অংকটো কৰিম তেতিয়া আমাৰ এনেকুৱা ধৰণে হ'ব আৰু হৰা আপোনালোকৰ সংখ্যাটো অংকটো অতি সহজে বুজি পাইছে এর বিষয়ে আমি 15 নম্বর অঙ্কটো লইছো 15 নম্বর অঙ্কটো দিছে যে এনে এটা পরিমেয় সংখ্যা লওয়া যাক 3 ভাগের 4 এর পূরণ কৰি পোৱা পূৰণফলৰ পৰা 5 ভাগেৰ 2 বিয়োগ কৰিলে -8/15 পাবো মানে অৰ্থাৎ আমি এনেকোটা সংখ্যা পৰিমেয় সংখ্যাটো লব দিছে যাৰ মান 3 ভাগেৰ 4 অংকৰে পূৰণ কৰাৰ পিছত যেটো পূৰণফল আছে তাৰ পৰা আমি যদি 5 ভাগেৰ 2 বিয়োগ কৰিলো তেন্তে আমি -8/15 পাম গতিকে হাউসলে আমি অঙ্কটো কেনেকুৱা ধৰণৰ সমাধান কৰি চাইলো प्रथम टाइम अंक नम्बर तो दिल्ली 15 नम्बर अंक अंक धरा हल परिमेय संख्या तो एक्स आम परिमेय को एक्स बोले धरल अकॉर्डिंग टू क्वेश्चन की हम जो एक्स इंटू 4/3 -2/5 = -8/15 এটো আমাৰ অংকটো আমাৰ ইয়াত লিখা আছিল প্ৰশ্নমতে গৰি এখিনি আমি সমাধান কৰিলো 4x হল এখিনি আমাৰ একে থাকিব নেক্সট আমাৰ এখিনি আমি কি কৰিছো -8/15 টো এফালে লৈছো গৰি হেভাগে শূন্য ৰৈ গল এতি আমি 3 উটাৰ যদি আমি লহাগু হলো 3 5 আৰু 15 লহাগ আমাৰ 15 ওলাব আৰু এখিনি আমি ভগ্নাংক যোগ বিয়োগৰ দ্বাৰা কৰি দিছো আপোনালোকে নিশ্চয় ভগ্নাংকৰ যোগ বিয়োগ জানাই = 0 এতি আমি কি কৰিছো 15 ৰাখিছো 15 ৰখাৰ পিছত আমাৰ এখিনি আমাৰ 2 is equal to 0 আছে আমাৰ এটা আমি 20x plus 2 ৰাখিলো আৰু ইয়াৰ 15 ৰ লগত আমাৰ 0 টো পূৰণ হ'ব হল আমাৰ 20x আৰু ইফালে 0 লগত 15 বগলে 0 হ'ব গতিকে আমাৰ ইয়াত প্লাস 2 টো ইফালে আহিল -2 হৈ গল এতিয়া আমি কি কৰিছো ইয়াত x টো ৰাখি দিলো ৰাখি দিয়াৰ পিছত আমাৰ -2 divided by 20 হ'ব কটাকটি কৰিলে আমাৰ কি হ'ব -1/10 হ'ব অৰ্থাৎ এইটো আছিল আমাৰ কি পৰিমাণ সংখ্যা যেটো আমাৰ কথা খুদিছিল আৰু আপোনালোকে এইটো অংক ভালদৰে বুজি গৈছে যদি হে অংক কিটা বুজি গৈছে তেন্তে নিশ্চয় আপোনালোকে মোৰ ভিডিঅ'বোৰ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব নাপাহৰিব যদি হে কিবা আপোনালোকৰ কিউৰি থাকে মই নিশ্চয় সমাধান কৰিবলৈ চেষ্টা কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে নিশ্চিতভাৱে চেনেলটো সাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিছো ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ সকলোৱে ঘৰতে থাকক আৰু নিৰাপদে থাকক